मोर इंग्लिश लर्निंग यूट्यूब चेनेल आपनक स्वागत मोर श्रद्धा सब्सक्राइबार्स भिवार्स और छात्र छात्री यह बोर्ड अपने देखने पासे कईटाम सेन्टेन्स एक क्या नेरेशन सेन्टेन्स जो भिडिओ मैं डायरेक्ट स्पीचर पर इनडाइरेक्ट स्पीच केवर्तन कर लगे तार कईटाम सेन्टेन्स दिल आज ये भिडिओ आपे पा जो इनडाइरेक्टर पर डायरेक्ट कि लगे और अवश्य डायरेक्टर पर इनडाइरेक्टर कईटाम सेन्टेन्स आसमान सेन्टेन्स तीनटाम आए सो सब प्रथम सेन्टेन्स मैं आरम्भ कर लास्टर पर नम्बर टेन दि ओल्ड मैन प्रेड डेट गड माइट हेल्प मी सेन्टेन्स तो जी पढ़ार लगे गम पाई जो दिस इज ए सेन्टेन्स अफ एन इनडाइरेक्ट स्पीच इनडाइरेक्ट स्पीच सेन्टेन्स आए कारण इतना कि डेट आज गड माइट हेल्प मी एक्टर प्रथम डिटार्माइन कर इनडाइरेक्ट स्पीच सेन्टेन्स है कि सेन्टेन्स तो आसलते आमार की सेन्टेन्सर भगत पड़े सेन्टेन्स जनेक प्रकार आज एसार्टिव इंटरोगेटिव इम्पारेटिव एक्सक्लेमेटिव ऑप्टेटिव गति के देखा गल जी इतने माइट आसे प्रेड आसे एनेकवा सेन्टेन्स साधारण कि ऑप्टेटिव सेन्टेन्सर भगत पड़े गति के ऑप्टेटिव सेन्टेन्सर भगत पड़े सेन्टेन्स सदा कि मेरे स्टार्ट लगे गति के रिपोर्टेड प्लस तो किए आरम्भ हम मेरे हम और जिको डायरेक्ट स्पीच सेन्टेन्स शिक्षा अपने जाने जो आम लगे जो प्रेड आोल्ड आनकोड आस्ट आज जे नाथक क्य सेटे सेटेरे आरम्भ लगे अर्थात रिपोर्टिंग प्लस सदा भाग तो किट लिख लगे सो कि लिखीम जीत कि हेल्प मी आज मी थे आम एफाले कि लिख लगे दि ओल्ड मैन सेट टू मी कि लिख लगे दि ओल्ड मैन सेट टू मी कमा इनवर्टेड कमा आरम्भ हो गल और जीतु अपडेटिव सेन्टेन्स गम पाई गलो कारण प्रेड आते माइट आसे गति के दिस सेन्टेन्स मास्ट बी स्टार्टेड विथ मे कैसे आरम्भ हम मेरे आरम्भ हम गति के मे लिखिल डायरेक्ट स्पीच क्या क्या सदा निजक आई कह और आनक क्यू कह जार कारण इतने कि हम मे गड हेल्प यू हम अर्थात ये मी टू हम कारण एफाले मी करा मी कराने एफाले सेट तो पीछे कि लिखी जी रिपोर्टिंग क्लजर जी अबजेक्ट है अर्थात सेटर अबजेक्ट मी हिसाब से लिखा और डायरेक्टर जो निज मानने क्या क्या है निजा सदा आई क्या है आनक की क्या है यू क्या है निश्चय बुझी पाले गति के ओल्ड मैन फ्रेड डेट गड माइट हेल्प मी यार जो सॉरी डायरेक्ट वॉइस बोली कोई ऐसो डायरेक्ट नरेशन डायरेक्ट स्पीच तो की होगा दी ओल्ड मैन सेड टू मी मे गॉड हेल्प यू नेक्स्ट सेंटेंस तो हम यहाँ हूँ आई आस्क द बॉय इफ ही हैड आंसर्ड ऑल द क्वेश्चंस सो इस सेंटेंस तो चार लगे लगे हमें गम पाएंगे सो दिस इज एन इंटरोगेटिव सेंटेंस एडुकेशन सेंटेंस है इंटरोगेटिव सेंटेंस किंतु इनडायरेक्ट स्पीच होता है इंटरोगेटिव बोली हमें कहने को गम पालो याते कैसे आस्क आसे अर्थात इंटरोगेटिव सेंटेंस क्या है आस्क टाइम आरो इंटरोगेटिव सेंटेंस तो जदि कोनो ऑक्सिलरी वर्ब रे आरंभ है तेतिया आमी माजुत कि लिखो इफ लिखो इफ बा वेदर लिखो गोरिके डेफिनेटली दिस इज एन इंटरोगेटिव सेंटेंस आरो इनडायरेक्ट स्पीच छत आसे या जेते डायरेक्ट करिम तेतिया डायरेक्ट तो सदाय कि लिखो आमी सेट लिखो सो आई सेट टू द बॉय कि लिखिम एटु नंबर 1 व्हाट इज 1 इंप्लाइज दिसु आई सेट टू द बॉय कि लिखिम आई सेट टू द बॉय ओके आइसन कमा इनवर्टेड कमा आरंभ आरो इते जेतु इफ आसे आरो गोटिके ए जेतु रिपोर्टेड क्लज तो केरे आरंभ हबो निश्चय जिको दाटा उजिले भाबरे आरंभ हबो आरो हे उजिले भाबटो आमी इते माने डिटरमाइन करिबो पारिम कारण इते कुनते उजिले भाब यूज हिसे हेड हेड उजिले भाब जेते यूज हिसे डायरेक्ट स्पीच किंतु इ हेड नसिले इनडायरेक्ट स्पीच तो इ हेड होइसे कारण पास्ट टेंस हिसे ओरे डायरेक्ट स्पीच तो कि हिसे इ हैव आसिले कि आसिले हैव आरो अलग गोटे कैसो जे मय जेतिया कथा पटिसो मय निजो काय बोली कम आरो आर सब कि यू बोली कम गोटिके जेतु यारे जितु ही ए ही टू कि हो जाबो यू हो जाबो हे कारण यार कि लिखि बोलैबो हैव लिखि बोलैबो कि लिखि बोलैबो हैव सो हैव यू आंसर्ड ऑल द क्वेश्चंस एकेबार सिंपल यते हेड थका कारणे आमी डायरेक्ट स्पीच कि यूज करिसु हैव यूज करिसु कि यूज करिसु हैव यूज करिसु गोटि हैव यू आंसर्ड Have you answered all the questions? निश्चय बुझी पाले नेरेशन बोली अब एटा फोबिया थाके अर्थात सदा भय करूँ नेरेशन बहुत टान
কেনেকৈ পাৰিম গতিকে মই তেনেকে এপ্ৰোচ কৰিছোঁ অৰ্থাৎ আপোনালোকৰ যিটো ফবিয়া থকা এটিটিউড সেই এটিটিউডটো চেঞ্জ কৰিব লাগিব চেঞ্জ কৰি এনেকৈ ষ্টেপ বাই ষ্টেপ এটা এটাকৈ কৰিব লাগিব অৰ্থাৎ ইয়াতে আক্স আছে ছেটটো লিখিছোঁ ইফ আছে আক্স আছে যাৰ কাৰণে এইটো ইণ্টাৰগ্ৰেটিভত লিখিব লাগিব ইণ্টাৰগ্ৰেটিভ কিহেৰে আৰম্ভ কৰিম সেইটো মই ক'লোঁ কেনেকৈ আৰম্ভ কৰিম কাৰণ যিহেতু এইটো কি আছে হেড আছে অক্সিলিয়াৰি ভাৰ্ব গতিকে হেবিট আৰম্ভ কৰিব লাগিব আৰু বেলেগক আমি সদায় ডাইৰেক্ট স্পীচত যেতিয়া কথা পাতিম তেতিয়া নিজক আই বুলি কওঁ বেলেগক ইউ বুলি কওঁ চিম্পুল লজিক একেবাৰে ইংলিছত একেবাৰে সহজ অসমীয়াত কিন্তু তাতে অলপ বেলেগ বেলেগ থাকে যেনেকৈ তই কয় তহঁত কয় আপুনি কয় তুমি কয় এইবিলাক কথা আৰু ইংলিছত নাই এটাই ৱৰ্ড ইউজ কৰোঁ এইটো কি ইউ চ' ভেৰি ইজি চ' নিশ্চয় এইখিনি বুজি পালে গতিকে মই আপোনালোকক যি দুটা আনচাৰ বুজাই দিলোঁ নেৰেশ্যনৰ এই আনচাৰ দুটা মই অলপ মুচি দিব লাগিব কাৰণ বৰ্ডত স্পেচ কম আছে গতিকে স্পেচটো মেনেজ কৰাৰ কাৰণে মই এই চেণ্টেঞ্চ দুটা মুচি দিম মুচি দিয়াৰ আগতে মই আৰু এবাৰ আপোনালোকক কৈ দিছোঁ এইটো হ'ল আই আস্ক দ্য বয় ইফ হি হেড আনচাৰ্ড অল দ্য কুৱেশ্যনছ এইটো ডাইৰেক্ট স্পেচ কৰিলে কি হ'ব আই ছেড টু দ্য বয় আই ছেড টু দ্য বয় হেভ ইউ আনচাৰ্ড অল দ্য কুৱেশ্যনছ আৰু দি অল্ড মেন প্ৰেড দ্যাট গড মাইট হেল্প মি ইয়াৰ আনচাৰটো হ'ব দি অল্ড মেন ছেড টু মি মে গড হেল্প ইউ অ'কে এবাৰ নেক্সট চেণ্টেঞ্চলৈ গুচি যাম নেক্সটটো হ'ব আপোনাৰ দুই নম্বৰ দুই নম্বৰত আছে ৰাজু টোল্ড মি ডেট হি উড মিট মি দ্য নেক্সট ডে এইটো একেবাৰে চিম্পল চেণ্টেঞ্চ কাৰ টোল্ড মি আছে আৰু ডেট আছে যেতিয়া চেকটো হ'লে টোল্ড থাকিব আৰু ডেট থাকিব তেতিয়া আমি বুজি পাম যে এইটো এটা কি এছাৰ্টিভ চেণ্টেঞ্চ হয় কি চেণ্টেঞ্চ হয় এছাৰ্টিভ গতিকে চিম্পলি মই কৈ গৈছোঁ ৰাজু চেক টু মি কি হ'ব ৰাজু চেক টু মি অ'কে কমা ইনভাৰ্টেড কমা আৰম্ভ হ'ব ৰাজু যেতিয়া নিজে ক'ব নিজক কি বুলি ক'ব আই বুলি ক'ব অ'কে গতিকে আই আৰু এইটো উড আছে উড মানে উইলৰ পাষ্ট টেন্স আছে গতিকে ৰাজু যেতিয়া কথা কৈছিল সি উইল কৈছিলে বা চেল কৈছিলে আইৰ লগত আমি কি লিখিব পাৰোঁ চেলো লিখিব পাৰোঁ বা উইলো লিখিব পাৰোঁ আৰু উইলে লিখিলোঁ আই উইল মিট আৰু অলপ আগতে কৈছোঁ এই মিটটো কি হ'ব ইউ হ'ব কাৰণ মই এতিয়া কথা পাতি আছোঁ গতিকে মই আৰু কি বুলি ক'ম সদায় ইউ বুলি ক'ম গতিকে আই উইল মিট ইউ আই উইল মিট ইউ এইটো দ্য নেক্সট ডে আছে ইনডাইৰেক্টত যেতিয়া নেক্সট ডে থাকিব ডাইৰেক্টত এইটো কি টুমৰো আছিলে কি আছিলে টুমৰো গতিকে এতিয়া আমি কি লিখিম টুমৰো লিখিম টুমৰো নেক্সট ডে হয় গতিকে এতিয়া ডাইৰেক্ট কৈ আছোঁ ডাইৰেক্ট কৈ থকাৰ কাৰণে কি লিখিব লাগিব টুমৰো লিখিব লাগিব চ' ৰাজু ছেড টু মি আই উইল মিট ইউ টুমৰো চিম্পল একেবাৰে অ'কে আমি বহুত সময়ত কি কৰোঁ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব পাৰোঁ কিন্তু ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট কৰিবলৈ অলপ টান পাওঁ কিন্তু আচলতে একো টান নহয় নিজে যেতিয়া কোনো এটা কথা কেনেকৈ কয় সেইটো কথা যেতিয়া আমি ভাবিম নিজক আই বুলি কওঁ আন চবকে কি ইউ বুলি কৈ আমি যেতিয়া নেৰেশ্যনটো কৰিম আমাৰ কাৰণে একেবাৰে কি হৈ যাব সহজ হৈ যাব ডাইৰেক্ট মানে কি মই কথা পাতি আছোঁ কি কৰি আছোঁ মই কথা পাতি আছোঁ মই যি ক'ম সেইটোৱে ডাইৰেক্ট স্পীচ এইবাৰ অনিতা চেক টু ৰাবি প্লিজ লেণ্ড মি ইয়ৰ পেন এইটো ডাইৰেক্টত আছে নাম্বাৰ থ্ৰী ইমপ্লাইজ বুলি দিছোঁ ডাইৰেক্টত আছে আৰু এইটো কি আছে প্লিজ লেণ্ড মি ইয়ৰ পেন চ' ইট ইজ এন ইম্পাৰেটিভ চেণ্টেঞ্চ আৰু লগতে কি কৰিছে মানে ৰিকুৱেষ্ট কৰিছে যেতিয়া কোনো চেণ্টেঞ্চত ৰিকুৱেষ্ট থাকিব অৰ্থাৎ প্লিজ থাকিব তেতিয়া আমি ভাবিম যে এইটো ৰিকুৱেষ্ট কৰিছে গতিকে ৰিকুৱেষ্ট কৰা চেণ্টেঞ্চত আমি কি লিখিম চেটটোৰ সলনি ৰিকুৱেষ্টেড লিখিম কাৰণ প্লিজ আছে চিম্পুল লজিক অ'কে গতিকে অনিতা ৰিকুৱেষ্টেড ৰাম অনিতা ৰিকুৱেষ্টেড ৰাম ৰিকুৱেষ্টেড কিয় লিখিলোঁ কাৰণ ইয়াতে কি আছে প্লিজ আছে আৰু ইম্পাৰেটিভ চেণ্টেঞ্চ গতিকে অনিতা ৰিকুৱেষ্টেড ৰাম আৰু যেতিয়া আমি ৰিকুৱেষ্টেড অৰ্ডাৰ বা আস্ক তাৰপিছত কি এডভাইচ আদি ৱৰ্ড ইউজ কৰিম ইম্পাৰেটিভ চেণ্টেঞ্চত তেতিয়া আমি যি মানে ৰিপৰ্টেড ক্লজ থাকিব সেই ৰিপৰ্টেড ক্লজৰ আগত আমি আগত যেনেকৈ ডেট দিছিলোঁ ইফ দিছিলোঁ ৱেডাৰ লিখিছিলোঁ এইবিলাক নিলিখোঁ কাৰণ ইম্পাৰেটিভ চেণ্টেঞ্চত আমি যিটো ভাৰ্ব থাকে সেই ভাৰ্বৰ টেঞ্চৰ কোনো পৰিৱৰ্তন নহয় তাৰ আগত এটা টু ইনফিনিটিভ লগোৱা হয় গতিকে ইয়াৰে ভাৰ্বটো হ'ল লেণ্ড ইয়াৰ আগত অকল কি লিখিলে হ'ল টু লিখিলে হ'ল গতিকে এই কথাটো মনত ৰাখিব লাগিব যে ইম্পাৰেটিভ চেণ্টেঞ্চত ভাৰ্বৰ কোনো পৰিৱৰ্তন নহয় আৰু ভাৰ্বৰ পৰিৱৰ্তন নহয় কাৰণে ইয়াৰ আগত কি লিখিব লাগিব টু লিখিব লাগিব ইনডাইৰেক্ট স্পীচত অ'কে চ' কি হ'ল অনিতা ৰিকুৱেষ্টেড ৰাবি টু লেণ্ড টু লেণ্ড এইটো মি মি মানে কোন অনিতা অনিতা যদি ছোৱালী হয় গতিকে লেণ্ড হাত তাৰপিছত এইটো ইয়ৰ মানে কি ৰাবি ৰাবি মানে কি মেল হয় অৰ্থাৎ পুংলিংগ যাৰ কাৰণে কি লিখিম ইয়ৰৰ সলনি হিজ লিখিলোঁ কাৰণ এইটো হ'ল কি
এইটো হল অনিতা মিটু কি অনিতা আর ইউটু কোন রাবি রাবি লড়া মন হয় এখানে কি লিখিলো অনিতার হয় হার লিখিলো রাবির হয় কি লিখিলো হিজ লিখিলো পেন আছে লিখি দিল ওটিকে ইনডাইরেক্ট হয় গেল ভেরি সিম্পল বাট এই সেন্টেন্সটো কি হল অনিতা রিকোয়েস্টেড রাবি টু লেন্ড হার হিজ পেন ওকে নেক্সট পাঁচ নম্বর দুইশ এবার অর্থাৎ তিনি আর পাঁচ একই সেন্টেন্স ইয়াতে আছে হি সেড টু মি লেন্ড মি ইয়োর বুক টুডে সিম্পল গতিকে ইয়াতে কি লিখিম হি ইয়াতে যেহেতু প্লিজ নাই গতিকে আমি রিকুয়েস্টেড নিলিখিলে কথা নাই এনেকুৱা সেন্টেন্সক আমি অর্ডার লিখিবলৈ ভাল লাগে কাৰণ কিবা এটা বস্তু ধাৰে বুজিছে গতিকে ইয়াতে আক্স লিখি দিলে হ'ব বা টোল লিখিলে হ'ব গতিকে কি লিখিম হি আক্স মি কি লিখিম গতিকে কেতিয়াবা ইম্পাৰেটিভ সেন্টেন্সত কি আহিব পাৰে আক্স লিখিব পাৰো হা অর্ডার লিখিলে ইমান ভাল নালাগে কাৰণ কিবা এটা বস্তু খুজিছে অর্ডার দিনটো বুজে হয়নে নহয় গতিকে প্লিজও রিকুয়েস্টটো লিখিব পাৰো যে নক আক্স লিখি দিছো গতিকে হি আক্স মি ওকে কোনোবাই যদি টোল লিখে সেইটো হ'ব নাম্বার ফাইভ কি লিখিলো হি আক্স মি একে টাইপৰ তাৰপিছত যিহেতু ইম্পাৰেটিভ সেন্টেন্স ভাৰ্বেৰে আৰম্ভ হৈছে গতিকে হি আক্স মি টু লেন্ড আছে লেন্ড লিখিলো আগৰ নিচিনাই তাৰপিছত আকৌ কি মি মি মানে কোন হি গতিকে হিম ওকে হি আক্স মি টু লেন্ড হিম লেন্ড হিম আকৌ ইউর মানে কি এইটো মি আছে গতিকে মাই হব এবাৰ ওকে ইয়াতে রাবি আছিল কাৰণে হি হৈছিলে এবাৰ কি আছে তে মি আছে মোক খুজিছে এখানে এই ইউর কি হৈ যাব মাই হব নিশ্চয় বুজি পাইছে গতিকে হি আক্স মি টু লেন্ড হিম মাই বুক মাই বুক টুডে থাকিলে কি লিখিব লাগিব দ্যাট ডে কি লিখিব লাগিব দ্যাট ডে ভেরি সিম্পল ইনডাইরেক্ট হয়ে গেল সো হি সেড টু মি লেন্ড মি ইয়োর বুক টুডে হি আস্কড মি টু লেন্ড হিম মাই বুক দ্যাট ডে কি ইনডাইরেক্ট স্পিচ হয়ে গেল সেইবার আকো সারি নম্বর টু কইছো দা বয় টোল মি দ্যাট হিজ ফাদার উড মিট মি সুন একেই অর্থাৎ রাজু টোল মি দ্যাট হি উড মিট মি দ্য নেক্সট ডে দুই নম্বর যেনেকুয়া আছিল সারি নম্বর ঠিক তেনেকুয়াই আর আটাইকেটা সেন্টেন্স হয় আমার এইচএসএলসি পরীক্ষাত আহিছে আগর এইচএসএলসি পরীক্ষাত অহা সেন্টেন্স আর সেকারণে কি প্রায় একে টাইপর মানে কোয়েশনে পরীক্ষাত আহি থাকে সো আপনাদেরকে ভয় করবলগিয়া এখন নাই যে পরীক্ষাত বহুত টান বস্তু আহে নাকি আমি শিকার সময় বহুত টান বস্তু শিখো কিন্তু আহতে কিন্তু সদায় ইজি আহে সো এইটো কি হব দুই যেনেকুৱা তিনি চারি হেনেকুৱা গতিকে কি দা বয় সেড টু মি লিখিম কি লিখিম দা বয় সেড টু মি The boy said to me, very simple, comma inverted comma আরম্ভ his father, the boy যেতিয়া নিজে কৈছিল তেতিয়া নিজে কি বুলি কৈছিল his father নকয় my father বুলি কব কি বুলি কব my father so the boy said to me okay my father will meet আৰু মোক কি বুলি কব will meet you soon very simple yall The boy said to me, my father will meet you soon. The boy said to me, my father will meet you soon. So, নিশ্চয় দেখিবলৈ পাইছে মানে sentence বিলাক কিমান ধুনীয়া আৰু ইমান সহজ আমি step by step যেতিয়া কৰি যাম গোটেই sentence টো প্ৰথমে ভাবিব নালাগে প্ৰথম sentence টো আমি চিনি পাব লাগিব এক নম্বৰ কথা যে sentence assertive হয় নে interrogative হয় নে exclamatory হয় সেই knowledge খিনি থাকিব লাগিব আর হেখিনি নলেজ যেতিয়া পূর্ণভাবে থাকিব কমপ্লিটলি থাকিব তেতিয়া কিন্তু আমি স্টেপ বাই স্টেপ নারেশনের নিয়ম অনুসরি আমি লিখি যাম গোটেই সেন্টেন্সটো একেলগে আমি নাভাবো নাভাবকে আমি আমার নারেশন ব্লক হয়ে যাব সো এবার মই দুটামান সেন্টেন্স আকৌ মুছি দিব লাগিব সো কোয়েশ্চনই মুছি দিছো আপনাদেরকে চাই আছে নিশ্চয় এবার আমার কোয়েশ্চন নাম্বার 6 হবো রাম আস্কড মি ইফ আই হ্যাড এ কার ভেরি সিম্পল Ram asked me if I had a car. So, it took in the intro to say, I'm going to say, kill him, said to. Okay? Ram said to me, director of the telekibo like what? If I had a car, and it to interrogative or say, if I say a thing. But if I am, I got a question, you have to say, but a director of the telekibo baro, have verb use for you. Simple. Part. তাৰপিছত আমি কি সাবজেক্ট হিচাপে কি লওঁ ইউ লওঁ কাৰণ আনক কৈ আছোঁ আনক ক'লে যে ইউ বুলি কওঁ হেভ ইউ এ কাৰ হেভ ইউ এ কাৰ কিন্তু এই চেণ্টেঞ্চটো
ঠিক এনেকে লিখা কি এটা আমি অলপ বেলেগকে লিখিব পারো অলপ বেছি ধুনিয়া হবো কারণ হ্যাভ ইউ কারণ আমি এটা এটাই মাত্র ভার্ব আছে এটো হ্যাভ ইয়াক আমি অক্সিলি হিসাবে ব্যবহার করি আগত আনিলে অলপ শুনাত কিবা অলপ ভাল লাগে লিখিব পারো কিন্তু ই আসলে মেইন ভার্ব হিসাবে ইউজ হয়েছে গতিকে এনেকুৱা ভার্ব থাকিলে আমি তেনেকুৱা সেন্টেন্সক ইন্টারগেটিভ করবলে দূর হয় হলে বেশি ভাল গতিকে মই সেন্টেন্সটো রিফাইন করি মই কি কৈছো যে ডু ইউ হ্যাভ এ কার লিখিলে বেশি ভাল হবে কি হবো ডু ইউ হ্যাভ এ কার প্রথমে হ্যাভ ইউ কার লিখিছো হ্যাভ ইউ কার লিখিলে হয় কোনো কথা নাই হ্যাঁ ব্রিটিশ ইংলিশত হয়ে যাব কিন্তু আমেরিকান ইংলিশত ডু ইউ হ্যাভ এ কার আর একটু বেশি আমার ভাল লাগে সুইফট হয় গতিকে কোনোবা স্টুডেন্টে যদি হ্যাভ ইউ কার লিখে মই ভাবো টিচারে একটু কারেক্ট দিব লাগিব আর ডু ইউ হ্যাভ এ কার কিন্তু কোনো কোয়েশনে নাই গতিকে কি হবো রাম সেড টু মি ডু ইউ হ্যাভ এ কার ওকে ডু কৰ পৰা আহিলে অর্থাৎ হ্যাভ ভার্বক আমি কি কৰিছো ইন্টারগেটিভ কৰিছো হ্যাভ টু ইয়াতে মেইন ভার্ব হিসাবে ইউজ হৈছে অক্সিলি ভার্ব হিসাবে ইউজ হোৱা নাই কাৰণ এটাই মাত্ৰ ভার্ব আছে মেইন ভার্ব আর মেইন ভার্বক যদি আমি ইন্টারগেটিভ কৰো তাহলে কি কৰো ডু ভার্বৰ সহায় ল কি হৰ হয় ল ডু ভার্বৰ সহায় ল গতিকে ডু ইউ হ্যাভ এ কার নেক্সট নাম্বার 7 দি ওল্ড ম্যান উইশ দ্যাট আই মাইট বি হ্যাপি 7 টু আগৰ যে এটা সেন্টেন্স কৰিছিল ট্রেডৰ নিচিনা ট্রেড আছিলে সেই একেই গতিকে কি দি অল্ড ম্যান সেড টু মি কারণ এইফালে কি আছে আই মাইট বি হ্যাপি আছে গতিকে কি দি অল্ড ম্যান সেড টু মি ওকে দি অল্ড ম্যান সেড টু মি ইনভার্টেড কমা আরম্ভ কি হব দি অল্ড ম্যান সেড টু মি মে ইউ বি হ্যাপি কি লিখিব লাগিব মে ইউ বি হ্যাপি অপটেটিভ সেন্টেন্স মে ইউ বি হ্যাপি দি অল্ড ম্যান সেড টু মি মে ইউ বি হ্যাপি সো এবার 7 হৈ গল 7 ৰ পিছত আহিলে কি নাম্বার 8 হি সেড টু মি হোয়েন ডিড ইউ বাই দিস বুক হি সেড টু মি এটা আকৌ ডাইরেক্ট স্পিচত আছে মই আকৌ দুটামান সেন্টেন্স মুছি দিব লাগিব ওয়ার্ড স্পেস কম আছে সো নাম্বার 8 নাম্বার 8 আছে হি সেড টু মি হোয়েন ডিড ইউ বাই দিস বুক সো 8 লিখিছো ইয়াতে এটো আকো ইন্টারগেটিভ সেন্টেন্স গতিকে কি কৰিব লাগিব ইনডাইরেক্ট হি আস্কড মি কি লিখিম হি আস্কড মি আচ্ছা হি আস্কড মি লিখিলো কোয়েশ্চনটো কি এৰে আৰম্ভ হৈছে হোয়েন এৰে যেতে হোয়েন হোৱাট হু হোয়ার হাউ এবিলাক এৰে যেতে কোয়েশ্চন আৰম্ভ হয় তেতি আমি হেই সেন্টেন্সত কোনো দা কানেক্টিভৰ সহায় নলওঁ অৰ্থাৎ ইফ বা ৱেদাৰ দ্যাট এবিলাক নিলিখো যি আছে সেইটোৰে আৰম্ভ কৰোঁ বস কোনো কথা নাই হোয়েন লিখি ল'লো এতিয়া ডিড আছে মানে উই মাষ্ট থিংক দ্যাট ইট ইজ ইন পাষ্ট টেন্স ডিড ডিডৰ হয়লে কোৱেশ্চন কৰিছে গতিকে কি কি টেন্সত আছে পাষ্ট টেন্সত আছে ইয়াক যেতিয়া ইনডাইৰেক্ট স্পিচ কৰিম ই পাষ্ট পাৰফেক্টত গুচি যাব বাৰু পাষ্ট পাৰফেক্টত গুচি যোৱাৰ আগতে আমি ছাবজেক্টটো চুজ কৰিব লাগিব ছাবজেক্ট ইউ আছে এতিয়া ইউটো কি হ'ব নিশ্চয় এফালে ৰিচিভাৰ কি হি সেড টু মি মোক কৈছিলে গতিকে মি আছে মি থকাৰ কাৰণে ইয়াৰে যিটো ছাবজেক্ট সেই ইউটো কি হৈ যাব আই হ'ব কি হ'ব আই আর হি সেড টু মি তেও মোক কৈছিলে গতিকে মোক তেও ইউ বুলি কৈছিলে এইবাৰ মই কথাটো কৈ আছো বেলেগক ৰিপৰ্ট কৰি আছো নেৰেশ্যন মান ৰিপৰ্ট কৰা সো ইট উইল বি আই আর আই যেতিয়া লিখিম লিখাৰ পিছত ই পাষ্ট পাৰফেক্ট হ'ব পাষ্ট পাৰফেক্ট মানে সদায় হেড আহিব কি আহিব হেড আৰু যিটো ভার্ব আছে সেইটো হ'ল ভার্ব কি বাই বাই পাষ্ট পাৰ্টিচিপল লিখিব লাগিব এটা আপোনালোকে জানে অৰ্থাৎ পাষ্ট পাৰফেক্ট বুলি কোৱাৰ লগে লগে ছাবজেক্টটোৰ পিছত কি লিখিব লাগে হেড আৰু ভার্বৰ কি পাষ্ট পাৰ্টিচিপল এবাৰ ডিছ আছে ডিছ থাকিলে ইনডাইৰেক্ট স্পিচত কি লিখিব লাগে দেন বুক আছে লিখি আৰু ইনডাইৰেক্ট হোৱাৰ লগে লগে কি কোৱেশ্চন মাৰ্ক নলয় অৰ্থাৎ এছাৰ্টিভ হৈ যায় বা ষ্টেটমেণ্ট হৈ যায় গতিকে ফুল ষ্টপ দি দিছোঁ গতিকে কি হ'ল হি আস্কড মি হোৱেন আই হেড বট দেট বুক হি আস্কড মি হোৱেন আই হেড বট দেট বুক এগেইন নাম্বার 9 এন্ড দা লাস্ট ওয়ান কি আছে রবি থ্যাঙ্ক মি ফর মাই হেল্প এই সেন্টেন্স গুলা আমি কেনে কি লিখি দিস এবিলাকে কোনটা এক্সপ্রেশন হয় মানে ফুল সেন্টেন্স হয় ওকে জেনেকে কি আমাক মানে ধন্যবাদ দে ওদিকে এটা কি আছে মি আছে ডাইরেক্টলি লিখিম রবি সেড টু মি ডাইরেক্টর ঠিক একই রুল এবার রবি আমাক কি কৰিছিলে রবি থ্যাঙ্ক মি ফর মাই হেল্প অর্থাৎ মোৰ সহায়ৰ বাবে ৰবি আমাক ধন্যবাদ দিছিলে গতিকে ৰবিয়ে তেতিয়ালৈ মোক কি কৈছিল থেংক ইউ ফৰ ইয়ৰ হেল্প বুলি কৈছিলে ত
তোমার সহায়ৰ কাৰণে মই তোমাক ধন্যবাদ দিলো ডাইৰেক্টৰ ৰবি মুখৰ মুখামুখি কি বুলি কব থ্যাংক ইউ ফৰ ইয়ৰ হেল্প গতিকে একেবাৰে সিম্পল কি থ্যাংক ইউ ফৰ ইয়ৰ হেল্প থ্যাংক ইউ ফৰ ইয়ৰ হেল্প সো এই দহটা সেন্টেন্স ইয়াতে নেৰেশ্যন আছিলে কেইটামান ডাইৰেক্টৰ আছিলে কেইটামান ইনডাইৰেক্টৰ আছিলে গোটেইখিনি সেন্টেন্স আপোনালোকক দিয়া হ'ল নিশ্চয় বুজি পালে এই সেন্টেন্স কিটা মই আৰু এবাৰ পঢ়ি দিছো প্ৰথম সো নাম্বাৰ 4 হল দা বয় সেড টু মি মাই ফাদার উইল মিট ইউ সো নাম্বাৰ 5 হি আস্কড মি অর হি টোল্ড মি টু লেন্ড হিম মাই বুক দ্যাট ডে অনিতা রিকোয়েস্টেড রাজু টু লেন্ড হার হিজ পেন রাজু সেড টু মি আই মিট ইউ টুমরো দেন রাম সেড টু মি রাম সেড টু মি হ্যাভ ইউ এ কার অর ডু ইউ হ্যাভ এ কার অ্যাগেইন দি ওল্ড ম্যান সেড টু মি মে ইউ বি হ্যাপি He asked me where I had bought that car, that book. Then Ravi said to me, "Thank you for your help." So more satya satya hakal nishchay apnaloke bujhi paise protekini kotha. Otike ajir video tu moi ekini thamapto korilo. Dhanyabad.